roaring in the morning sun, searching for a longer day. एक ख्याल मानो बगा बगा दम फूकने से लगी सो इधर में भी है Today's weather is sunny, 29.4 degrees. आज हम धान कटा হৈছে ओके পুরা ধুনিয়া লাগিছে সো আজি আমি আমাৰ যি ধান কটা হয় আমি আজি আইছো এটা টাউনলৈ বজাৰ কৰিবৰ কাৰণে অলপ গ্লাছ মাংস চাংস কেনে হ'ল এটা খবৰ কবি বেজালৰ তবাই মিস্টাৰ সো এতিয়া আমি বজাৰ কৰিলো ধুনিয়াকে আৰু দেখাম আজি মানুহবিলাক কিমান আছে কি কথা সব ধুনিয়াকে ফটো লৈ আছো বাৰু ডিছ কাহি পাতি আৰু আমাৰ মিস্টাৰ এফালে চাই দিয়া ইয়াক ডিছ ধুৱাই দিছে অলপ অ'কে অ'কে মানে টপিব মন নাই ৰখি দিয়া বিন্দাস তো আমি যাম এতিয়া ধুনীয়াকৈ অ'কে Lions roaring in the morning sun, searching for a longer day. পৰিজাত নাৰ্চাৰী আমি চামগৈ আকৌ ফুল ভাল লাগে নাৰ্চাৰী হে আমি নাৰ্চাৰী ফুল ল'ব পাইছোঁ অ'কে ফুল অলপ লৈ লওঁগৈ নাৰ্চাৰী এইবোৰ নাৰ্চাৰী ফুল কি ধুনীয়াকৈ লগাইছে ফুল বহুত ভাল লাগে খালি মোক আই ডোন্ট নো কেলে এনেই ভাল লাগে কিবা এটা মানে বহুত কিবা কিবি জাতৰ ফুল আছে পচাইছে এইবিলাক একদম সব লগাই দিম নিচিনা লাগে ঘৰত মানে ফুল থাকিলে নি যোনটো ফুলে ন তাত দেখি এটা হেৰি ভাল লাগে এটা বেলেগ এটা ফিলে আহে ফুলৰ পৰা এইখিনি ফুল চাওক কি ধুনীয়া ধুনীয়া ফুল ফুলি আছে অ' মাই গড দেখি একদম গোটেইখিনি ধুনীয়া ধুনীয়া ফুল বলক হে নগ'লো এবাৰ যাব লাগিব Good day. People feeling like the light has just come. We must never stop the way. Yeah. Birds chirping and I hear my name, grasping into a life. Life is happy but it's so insane. We must merely make a start. Savannah, I'm coming home. Savannah, we'll never be alone. Savannah, the beauty of the world. Savannah. So, আমাৰ ট্ৰেক্টৰত ধান নিয়ে এনেকৈ ধান নিয়া হয় ট্ৰেক্টৰত অ'কে ইয়াৰ পৰা ট্ৰেক্টৰ ৰখাই দিছে এইটো ধান থকাৰ কাৰণে নিব নোৱাৰে চ' দিছ ইজ মাই নিউ লুক টুপিটো মেইন আৰু টুপিটো লগাই ল'ব লাগিব নহ'লে গৰমত কালিয়া হৈ যামতো ধান আমাৰ তাই খতম হৈ গ'ল খতম নহয় ধান খতম হৈ গ'ল নাই Let's go back to when we were young. For the animals we stand. Let's go back to when trees were swung. Kids across the lane. Savannah, I'm coming home. Savannah, we'll never be alone. Savannah, the beauty of the world. Savannah, let's all take a ride. Savannah, I'm coming home. Savannah, we'll never be alone. Savannah. চ' ধুনীয়াকৈ মই ড্ৰোন শ্বট ল'বলৈ আহিছিলোঁ কিন্তু ড্ৰোনটো হেৰি হ'ল
যোনটো ফোনত লগ ইন কৰি থোৱা আছিলে ন সেই ফোনটো পাহৰি আহিলোঁ চ' এইখিনি বেছি ফ্লাই কৰিব নোৱাৰিলোঁ এতিয়া ঘৰত যাওঁ আকৌ সেইটো ফোন লৈ কিনে আকৌ ফ্লাই কৰিম আৰু এনেকৈ ধানটো আমাৰ হৈছে ধান নিয়া হৈছে ধান কটা হৈছে কটাই আৰু এটা ভাল লাগে খুবেই এটা কেনেকুৱা এইবিলাক এনেকৈ ধান বান্ধি আছে আমাৰ গাঁৱে হয় পদ্মকাই চ' এইটোৱে আৰু গাঁৱৰ পৰিৱেশ আমাৰ এনেকুৱাই আৰু ধান খেতি বাতি অ'কে খুব ভাল লাগে এটা ধান হেৰি চ' এই ট্ৰেক্টৰত আমাৰ ধান উঠাইছে আৰু কাটি আছে ধান উঠাই আছে নি আছে এতিয়া ট্ৰেক্টৰ চলাগে আহাম অ'কে সেই ট্ৰেক্টৰ চলাগে আজি ধান উঠাইছে ধুনীয়াকৈ চ' বহুতে হেৰি কি বুলি কয় মানে বহুত কি ক'ম আৰু বহুতে মানে আমাৰ খেতি বাতি দেখাই নাই ক'ব গ'লে আমাৰ ল'ৰা ছোৱালী কিছুমানে এণ্ড আমি তিনিটা বস্তু বেছি ৰেচপেক্ট কৰিব লাগে এটা হ'ল চ'লজাৰ যদি আমাৰ বৰ্ডাৰত হেৰি পঢ়া নিদিয়ে চ' আমাক ৰক্ষা কোনে দিব নিচিনাকৈ আৰু ছেকেণ্ড হ'ল ডক্তৰ আমাৰ হেল্থৰ কাৰণে আৰু থাৰ্ড হ'ল আমাৰ খেতিয়কে যদি খেতি নকৰে আমি খাম কি নিচিনা চ' ডেট ইজ ৱাই উই শুড ৰেচপেক্ট অলৱেজ ডেম চ' বহুতে মানে খেতি বুলি ক'লে অলপ বহুত হেৰি ফিল কৰে নিচিনা ন খেতি এটা মানে তেনেকুৱা মানে ধান নাখায় নিচিনা কথা কয় মাটি ভেটি হয় নাই চ' সেইটোৱে আমি সদায় খেতি বুলি ক'লে মানুহ যে হেৰি হ'ব নালাগে আজিকালি মানে জেনেৰেশ্যনৰ ল'ৰাবিলাক ছোৱালীবিলাক এনেকৈ ধৰণৰ ৰিয়েকশ্যন কৰিব যাতে এই খেতিনো কৰে আৰে ভাই খেতি নকৰে যদি কি খাইছে তেনেহ'লে তোমালোকে পাথৰ খাওঁ লাগে কিয়া জেছে কি আই ডোন্ট নো ইয়াৰ চ' লেটছ গো চ' যোনটো ন আমাৰ খেতি বাতিটো কেনেকুৱা ধৰণৰ এতিয়া প্ৰথমতে কি কয় গৰম দিনত টিকা ফটা ৰ'দত হাল বাই তোমাৰ খেতি কঠীয়া নিয়ে ইমান দূৰটো কিছুমানে 1 কিলোমিটাৰমান নিব লাগে কান্ধত তাৰপৰা ৰোৱাৰ পিছত 4 মাহ বাট কি কয় 4 মাহ ৰখিব লাগে 4 মাহ ৰখাৰ পিছত ধান আকৌ পকাৰ পিছত কাটিব লাগে কাটি আকৌ চপাব লাগে চপাই আকৌ ডাঙৰি নিব লাগে এইটো ট্ৰেক্টৰ নিচোতো অলপতো সুবিধাই হৈ গৈছে যোনবিলাক কান্ধত নিয়ে ন বহুত দূৰটো 0.5 কিলোমিটাৰমান যদি কান্ধত নিয়ে গম পাই যাব নিচিনাকৈ বহুত কষ্ট আছে ক'ব গ'লে ওপৰতে চাউল সেইকাৰণে ইমান নষ্ট কৰিব নালাগে খালি আমাৰ এইটো আমাৰ পাইলট হয় ট্ৰেক্টৰ পাইলট সেইখিনি কেনে বান্দৰৰ নিচিনা কৈছে গোটেইটো হয় বান্দৰ এইবিলাক অলপ আমাৰ মিষ্টাৰ মানে হেৰিয়ে ট্ৰেক্টৰ পাইলট ট্ৰেক্টৰ মানে ইয়ে আমাৰ হাল চাল বাই চব খেতি হেৰি কৰে মিষ্টাৰ ধান ধানিছে এতিয়া এইটো চা জোচতে এটা পেলাই দিছেগৈ দেখিনে তাই অ'কে লাইক এটা ফান ন ইট ইজ লাইক হাৰ্ড ৱৰ্কিং লাইক ধানটো আপুনি হেৰি হয় কিছুমান খেতি চেতি বেয়া হ'লে কেনেকুৱা কষ্ট লাগে লাইক ধুনীয়া দেখিছে তই এই চা গোটেই এইবোৰ কি কয় হেৰি এইবোৰ ৰছী দিয়ে এটা ৰছী মেইন এইবোৰ ক'ত পানী তই ৰছী ই মানে মানুহটো উল্টা হয় দেই যেতিয়া গৰম দিনত হ'ব এই চোলাটো মানে একদম হাফ পিন্ধিব একদম গেঞ্জি এতিয়া গৰমত পিন্ধি থাকিব যেতিয়া এই ঠাণ্ডা যেতিয়া মানে গৰম পৰিব ন গৰমত ই একদম দীঘল লং পেণ্ট একদম পূৰা হেৰি পিন্ধিব ই মানে মানুহটো উল্টা মানে ঠাণ্ডা দিনত একদম চুটি সৰু পিন্ধিব মানে জাষ্ট গেঞ্জি কিন্তু গৰম দিনত এই উল্টা দিছ ইজ লাইক ই গৰম ঠাণ্ডা ফিলেই নকৰে মানে একচুৱেলি চা গৰমৰ ঠাণ্ডা চবতে ঘূৰি ফুৰে ন চ' সেইকাৰণে ইমান হেৰি কৰি নাথাকে আৰু ধান মজা বেলেগ এই পোৱালি মাই গড মোৰ ড্ৰোন কেমেৰা গ'লিহে নাই ইয়াৰ পৰা মই পৰি যাম বুলি ভয়তে সেইবোৰ ধান পৰি গ'লগৈ ধান লেন ভালকৈ পচি গ'ল যে উঠি যা ঐ ট্ৰেক্টৰ ফচি গ'ল ডাঠ হৈ গ'লগৈ ঠেলো জলকাকে ঐ চা ঠেলো